উচ্চাকাংক্ষী রাজনৈতিক নেতাবোৰে প্ৰায় উচ্চ ৰক্তচাপত আক্ৰান্ত হয়। নমস্কাৰ, আৰম্ভ কৰিব লৈছো প্ৰাগ ডিজিটেলৰ লাইফষ্টাইল। ৰক্তচাপত ভুগি মৃত্যু হৈছিল ভাৰতৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী মুৰাৰজী দেশাই। ৰক্তচাপজনিত সমস্যাতে মৃত্যু হৈছিল অন্ধ্ৰপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কে ৰসিয়াই। ভাৰতৰ ৰাষ্ট্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীও প্ৰায় ৰক্তচাপজনিত সমস্যাতে ভোগা আমি দেখা পাওঁ। ভাৰতৰ উচ্চ ৰক্তচাপ প্ৰায় সাধাৰণ। ই হ'ল এনে এক অৱস্থা যাৰ দ্বাৰা হৃদৰোগ আৰু ষ্ট্ৰোক হোৱাৰ সম্ভাৱনা প্ৰবল। ৰক্ত প্ৰবাহিত ধমনীত ৰক্ত সঞ্চালনৰ চাপ বৃদ্ধি পোৱাটোক সাধাৰণ অৰ্থত উচ্চ ৰক্তচাপ বুলিব পাৰি। যেতিয়া আপুনি এবাৰ উচ্চ ৰক্তচাপত ভোগা বুলি চিনাক্ত হয়, চিকিৎসকে পুনতে আপোনাৰ ইয়াৰ মাত্ৰা কমাবৰ বাবে ঔষধ প্ৰদান কৰে। কিন্তু প্ৰকৃতাৰ্থত চাবলৈ গ'লে উচ্চ ৰক্তচাপ নিয়ন্ত্ৰণৰ বাবে নিজৰ জীৱনশৈলী উন্নয়নৰ বাবে কাম কৰা, স্বাস্থ্যৰ ওজন বজাই ৰখা আৰু শাৰীৰিকভাৱে সক্ৰিয় হৈ থকাটো জৰুৰী। এক স্বাস্থ্যকৰ জীৱনশৈলীয়ে উচ্চ ৰক্তচাপৰ বাবে ঔষধ গ্ৰহণৰ প্ৰয়োজনীয়তা নোহোৱা কৰিব পাৰে। সাধাৰণতে ৰাজনৈতিক নেতাসকলে অধিক পৰিমাণে চাপত থাকিব লগা হয়। দিনটোৰ অধিক সময় তেওঁলোকে জনসাধাৰণৰ সুখ দুখৰ লগতে থাকিব লগা হয়, যাৰ বাবে তেওঁলোকে ৰক্তচাপজনিত সমস্যাত ভোগে। নোপোৱাৰ বেদনা। সাধাৰণতে ৰাজনৈতিক নেতাসকলে পোৱা নোপোৱাৰ দুমোজাত থাকে। সাধাৰণতে ৰাজনৈতিক নেতাসকলৰ উচ্চাকাংক্ষাও বহুত। তেওঁলোকে ক্ষমতা ব্যৱহাৰ কৰি বহুতো অসম্ভৱকো সম্ভৱ কৰি তুলিব বিচাৰে। তাৰ মাজতে বহু সময়ত তেওঁলোকে মনে বিচৰা কিছুমান বস্তু বিচাৰি নাপায়, তেতিয়াও তেওঁলোকে চিন্তাত পৰে। দিনটোৰ ব্যস্ততা। ৰাজনৈতিক নেতাসকলে হোৱা সময়কণৰ বাহিৰে বাকী সকলো সময় জনসাধাৰণৰ নামতে উচৰ্গিত কৰে। অধিক সময় ব্যস্ত থকাৰ বাবে তেওঁলোকৰ নিজৰ স্বাস্থ্য যতন ল'বলৈ পাহৰি যায়। তদুপৰি ৰাজনৈতিক নেতাসকলে পৰিয়ালৰ লোকৰ পৰা বহু সময়ত আঁতৰি থাকে, যাৰ ফলত তেওঁলোকৰ সঠিক স্বাস্থ্য যতন নলয় বুলিয়ে ক'ব পাৰি। খাদ্য তালিকা। ৰাজনৈতিক নেতাসকলে সময়মতে খাদ্য খাবলৈ নাপায়। বিভিন্ন স্থানত ঘূৰি থকাৰ বাবে তেওঁলোকে বিভিন্ন ঠাইত আহাৰ গ্ৰহণ কৰিব লগা হয়। উচ্চ ৰক্তচাপৰ বাবে যিখিনি নিয়ম মানি চলিব লাগে সেইখিনি ৰাজনৈতিক নেতাসকলে প্ৰায় অৱজ্ঞা কৰে। জয় পৰাজয়ৰ আশংকা। পূৰ্বতে কৈছিলোঁ যে ৰাজনৈতিক নেতাসকলৰ উচ্চাকাংক্ষা খুবেই বেছি। তেওঁলোকে নিজৰ পৰাজয় কোনো কাৰণতে মানি ল'ব নিবিচাৰে, যাৰ বাবে তেওঁলোকে ৰক্তচাপজনিত কাৰণত ভোগে। দৰ্শকসকল, আপোনালোকে চাই আছিল প্ৰাগ ডিজিটেলৰ লাইফষ্টাইল। আৰু লাইফষ্টাইলত আজিলৈ ইমানেই, আৰু পৰৱৰ্তী বা বাতৰিৰ বাবে আপোনালোকে চাই থাকক প্ৰাগ নিউজ ডিজিটেল। ধন্যবাদ।